ফ্ৰেণ্ডছ, আপোনালোকে আপোনালোকৰ প্ৰিয় গীতটোৰ মিউজিকেৰে আপুনি গান গাব বিচাৰে নেকি? আপোনালোকে নাভাবিব ষ্টেজত গাবলৈ, ষ্টেজত গাব দিয়া নাই মই। আপোনালোকৰ মোবাইলত এনেকুৱা এটা এপছ আছে, মই সেইটো ক'ম, সেইটো ডাউনলোড কৰি পেলাই আপোনালোকে নিজৰ প্ৰিয় গীতটোৰ মিউজিকত আপুনি নিজে গান মাৰিব পাৰে। চ' কেনেকৈ গান মাৰিব পাৰে মই আজি এই ভিডিঅ'টোৰ দ্বাৰা আলোচনা কৰিম। এনেকুৱা এটা এপছ পোৱা যায় প্লে' ষ্ট'ৰত, আৰু সেই এপছটোৰ বিষয়ে আজি আলোচনা কৰিম। আপোনালোকে যদি আপোনালোকৰ প্ৰিয় গীতটোত আপুনি নিজৰ মাতটো দি গান মাৰে কেনেকুৱা হ'ব ভাবি চাওক, কিমান মজা লাগিব। চ' যদি বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে বনাইছোঁ। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কিন্তু কোনো ডিজে চিজে নালাগে দিয়ক, এইটো অকল মোবাইলৰ এপছটো দিয়ে হৈ যাব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কে চ' প্ৰথমতে আমি মোৰ এই মোবাইলটো অন কৰি ল'লোঁ। মোবাইলটোতো অন কৰিবই লাগিব দেচোন। তাৰপিছত মোৰ ডাটা কানেকশ্যনটো অন কৰি ল'লোঁ। তাৰপিছত আমি যাম, ডাইৰেক্ট যাম প্লে' ষ্ট'ৰ। তাৰপিছত ইয়াতে লিখি দিব লাগিব SING চিং প্লে, এইটো ওপৰত আহিছে চিং প্লে, ইয়াত ক্লিক কৰি দিয়ক। তাৰপিছত অলপ তলৰ ফালে আহক, মোৰ তাত নেট শ্ল' সেইকাৰণে মই এইটো ইনষ্টল কৰি ৰাখিছোঁ আগতে। আপোনালোকক লাগিলে এইটো ইনষ্টল কৰি ল'ব লাগিব। চ' এইটো দেখিছে, এইটো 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 হয় এই এপছটো। চ' এইটোত মই ক্লিক কৰি দিলোঁ, চাই লওক। 5 মিলিয়ন ডাউনলোড আৰু ৰেটিংটো হ'ল 4.1। চ' মজা এপছ। চ' এইটো অ'পেন কৰি দিলোঁ। অ'পেন কৰাতে এনেকুৱা এটা আহিব, আৰু মই এইটো ফাৰ্ষ্ট অ'পেন কৰিছোঁ না, আৰু আপোনালোকে ডাউনলোড কৰাৰ লগে লগে ইয়াত কিছুমান এলাও খুজিব, সেই এলাওবোৰ আপোনালোকে দি ল'ব লাগিব। চ' ইয়াৰ পৰা আমি আপোনালোকক প্ৰথমতে গান বাছিব দিব ইয়াৰ পৰা। চ' মই বাৰু ইয়াৰ পৰা এটা গান বাছি ল'ম। আপোনালোকে যদি গান বিচাৰি নাপায় ইয়াত চাৰ্চত, ইয়াতে চাৰ্চ কৰি ল'ব পাৰে গানবোৰ। মোৰ বাৰু এইটো গোলাপী নীলাকাশ। চ' এইটো গান দিয়াৰ লগে লগে এইটো গান বাজি যাব। বাজি গ'ল, ইয়াত আমি ষ্টপ কৰি দিলোঁ। তাৰপিছত আপোনালোকে, মই কি কৈছিলোঁ, কেৰিঅ'কৰ দৰে আপোনালোকে গান নিজে গাব। চ' তাৰ বাবে এইটো প্লে' কৰি দিয়ক, আৰু কাষত যি আছে মাইকৰ অপশ্যনটো ইয়াত এইটো ক্লিক কৰি দিয়ক, এইটো ক্লিক কৰি দিয়ক। এতিয়া শুনক, এইটো উঠাই দিম মই চাব। দেখিলে এই মাইকটোৰ অপশ্যনটোত যদি আপুনি ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপুনি আপোনাৰ গায়কৰ মাতটো নোহোৱা হৈ যাব। যিকোনো গান আপুনি টেনশ্যন নল'ব। আৰু ইয়াত অপশ্যন আছে, আপোনালোকে ধৰক গান মাৰিব, তাৰ বাবে আপুনি এইটো প্ৰথমৰ পৰা আনিব লাগিব। তাৰপিছত এইটো প্লে' কৰি দিয়ক। তাৰপিছত এইটো অপশ্যন আগে ক্লিক কৰি লওক। তাৰপিছত ইয়াত যে আছে REC ৰেকৰ্ডিং, ইয়াত ক্লিক কৰি দিয়ক। আৰু ইয়াত প্লিজ ইউজ হেডফোন ফৰ দ্য বেষ্ট ৰেকৰ্ডিং এক্সপিৰিয়েঞ্চ। হেডফোন লগাব দিব আপোনাৰ, আপোনাক ৰেকৰ্ডিংটো ভাল হ'ব তেতিয়া। ইয়াত অ'কে কৰি দিয়ক। 3, 2, 1 তাহত এই মিউজিকত আপুনি গান মাৰি থাকক। তাহত গান মৰা হোৱাৰ পিছত এই REC বুলি অপশ্যনটো যে আছে ইয়াত ক্লিক কৰি দিয়ক। তই যে ভাবিছ তই, মই নাজানো বাৰু। চ'
সো আর ইসি ইয়াত ক্লিক করে দিল, তারপর ইয়াত ওকে করে দিয়ক। দেখিছে মই ভিডিও করাতো, তারপর আপনার এইটু ধর ভাল হওয়া নাই, এইটু ডিলিট করে দিব পারে ডাইরেক্ট। মই বারো কেনেক সেভ করে সেইটা দেখাই দিম। সো আপনার একদম উপর শেয়ারের কাছে যে অপশনটা আছে ইয়াত ইয়াত ক্লিক করক। তারপর ইয়াত আপনি আর্টিস্ট আননোন, আপনি এতে নিজের নামটা লিখে লব পারে। এতে আপনি নিজের নামটা লিখে লব পারে। আর এতে একদম এক নম্বর আছে সেভ, আপনি এইবর শেয়ার করে লব পারে, শেয়ার করে দিব পারে বেলেগক। আর ইয়াত আপনি নিজের ফটো এটা থব পারে। মই বারো একটু ফটো থই দিল আর এতে সেভ মারি দিল। অলপ সময় টাইম লব, এই হয়ে গেল এক্সপোর্ট কমপ্লিট। সো এই হয়ে গেল আমার গানটো রেকর্ড করা হয়ে গেল। তারপর ইয়াই এই অ্যাপসটোত আরও অপশন আছে, এইটো হল মই দেখাই দিছো, এইটো প্লে করে দিল, স্টপ করিল। এই উপর যে আছে এইটো কোণাত ইয়াত ক্লিক করক। তহত ইয়াত উপরটো হৈছে স্লো ফাস্ট, আর তলরটো হল গায়কর মাত বদলাব পারি, তার মানে মই দেখাই দিছো প্র্যাকটিক্যাল করে। এইটো রিয়েল হয়, অলপ ফাস্ট করে দিল আর অলপ দিল, এইটো ফুল ফাস্ট দিল। আর তলরটো হয়েছে গায়কর মাত বদলাব পারি, মই দেখাই দিছো। সো এইটো এপৰ দ্বাৰা এইবিলাক কৰিব পাৰি। সো আপোনালোকে এই এপটো ডাউনলোড কৰক, কৰি পেলাই ইয়াত নিজৰ ইচ্ছামতে গানবোৰ চিলেক্ট কৰক, আৰু এই মাইকৰ অপশ্যনটোত ক্লিক কৰি পেলাই আপুনি ৰেকৰ্ড কৰি আপুনি নিজৰ গানটো নিজে ৰেকৰ্ড কৰি ল'ব পাৰে, নিজৰ ফটো থ'ব পাৰে, নিজে আৰ্টিষ্ট হ'ব পাৰে। এপছটোৰ বিষয়ে কৈছোঁ, আৰু ইয়াত কণ্ট্ৰল কৰিব পাৰে গায়কৰ মাতটো স্লো ফাস্ট, এতে ইয়াত কণ্ট্ৰল কৰিব পাৰে। সো এইটো মোৰ ওপৰৰ দেখিছে, এইটো মোৰ ফটোটো আহি গৈছে। সো ইয়াৰ পৰা মই এক্সাইট মাৰিলোঁ। সো আপোনালোকক গান শুনক, গান মাৰক, আৰু ভাল লাগিলে জনাওক। যদি নাজানে এইটো এপছৰ বিষয়ে শ্বেয়াৰ কৰি দিয়ক, সিও ভাল পাব। আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, এইখানে টকা এইখানে মোৰ চেম্বলে ক্লিক কৰি। যোনে যোনে নাজানে শ্বেয়াৰ কৰি দিয়ক, সিও মজা পাব গান মাৰি। কোনো গানৰ কেৰিয়কে বিচৰাৰ টেনশ্যন নাই, নহ'লে বা এই সেইটো গানৰ কেৰিয়কে অলচিনা নাই, সেইটো গানৰ কেৰিয়কে লাগিছিল,
তাৰ হেলা টেনশ্যন নাই, আপোনালোকে নিজৰ মোবাইলৰ এপছেদি ভিডিঅ' বনাই থাকক, ভিডিঅ' নহয় অডিঅ' বনাই থাকক আৰু শুনি থাকক নিজে নিজে। যিকোনো গানৰ আপোনালোকে গানটো ডাউনলোড কৰক জিঅ'ৰ পৰাই হওক বা ব্লুটুথো ল'ব পাৰে, আৰু সেইটো এইটো এপছত এপছত চলাই দিয়ক আৰু নিজে গান মাৰি থাকক। কেনে লাগিল বা ভিডিঅ'টো? যদি ভাল লাগছে লাইক কৰক, কমেণ্ট কৰক আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, এখিনিত থকা একে নামৰ চিম্বলটো ক্লিক কৰি। থেংক ইউ, হ'ব দিয়ক, গান মাৰি থাকক, এতিয়া আৰু বিন্দাছ।